মাইনিছত সেইটো প্ৰতিবেদন দেখি পেলাই আমি বহুত ইনস্পায়াৰ হ'লোঁ যে ইয়াত এনেকুৱা এটা সুন্দৰতা আছে য'ত এনেকুৱা কুঁৱলী বৰষুণ আমাৰ অসমতে যিহেতু আমি দেখিব পাইছোঁ। এনেতো ৱেডাৰটো ইফালে বহুত প্লিজেণ্ট হয়, ইফালে ৱেডাৰটো আমি মানে ফাৰ্ষ্ট টাইম এক্সপিৰিয়েঞ্চ কৰিছোঁ মানে মনচুনৰ কিন্তু টাইমত। জুলাইমহীয়া জাৰৰ সান্নিধ্য বিচাৰি এক যাত্ৰা। আজি পুনৰ কম, জুলাই মাহতো চুৱেটাৰ জেকেট নিপিন্ধিলে ঘৰৰ বাহিৰ হ'ব নোৱাৰা অসমৰ চেচা গাঁওখনৰ কাহিনী। মাইনুজ নৰ্থ ইষ্টে পৰিচয় কৰাই দিয়া গাঁওখনলৈ এতিয়া শীতলতা বিচাৰি যোৱা উৎসাহী মানুহৰ ভিৰ। আপোনালোকৰ মাইনিউজৰ এটা প্ৰতিবেদন চাইছিলোঁ আমি ফেচবুকত, তেনেকৈ আমাৰ লগৰবিলাকে প্লেন কৰিলে যে এনেকুৱা এটা জেগা আছে য'ত সদায় কুঁৱলী পৰি থাকে, বৰষুণ দি থাকে, ভাল ৱেডাৰ, এনেকুৱা গৰমত আমি এনেকুৱা ৱেডাৰ এটা উপভোগ কৰিব লাগে। আমি প্লেন এটা কৰিলোঁ যোৱাকালি। থিয় পাহাৰীয়া পথটোৰে ওপৰলৈ গৈ থাকিলেই হাতেৰে চুই চাব পাৰি কোমল আলুখোৱা মেঘবোৰ। এই মেঘৰ সিপাৰি লাম্পি। যোৱা দুই তিনিদিন ধৰি যিখন গাঁও আছে ব্যাপক চৰ্চাত। কাল কৰোণা বানপানীৰ সংহাৰৰ মাজতে মাইনুজ নৰ্থ ইষ্টৰ আৱিষ্কাৰ শীতল লাম্পিলৈ এতিয়া আগমন ঘটিছে জাকে জাকে প্ৰকৃতি প্ৰেমীৰ। গতিকে ফাৰ্ষ্ট টাইম এক্সপিৰিয়েঞ্চ কৰিলোঁ ন আমি বিষয়ে মানে নিউজত মানে গম পালোঁ। এইটো মানে যোৱা পৰহি মানে এটা নিউজত দেখিলোঁ মানে লাম্পি ৱেডাৰৰ বিষয়ে, সেইটো কাৰণে আমি এক্সপিৰিয়েঞ্চ ল'ব আহিলোঁ মানে। গতিকে ভালেই লাগিলে আহি কিনে। কিন্তু কিদৰে যাব পাৰি লাম্পিলৈ, ৰাস্তা ঘাটৰ অৱস্থাই বা কেনেকুৱা, তাত থকা খোৱাৰ কেনে ব্যৱস্থা। মাই নিউজ নৰ্থ ইষ্টৰ সমূহ ছাবস্ক্ৰাইবাৰ্ছ, সমূহ ভিউৱাৰ্ছ, সমূহ ফলোৱাৰ্ছক আমি প্ৰথমতে স্বাগতম জনাইছোঁ। এটা সুন্দৰ বৰষুণ সিক্ত পুৱা, এই পুৱাতে আমি উপস্থিত হৈছোঁহি এটা বিশেষ ৰাস্তাত, আৰু আমাৰ এই যাত্ৰাৰ প্ৰধান উদ্দেশ্য হৈছে যোৱা দুই বা তিনিটা দিনত আপোনালোকৰ সকলোৰে মনত, মাই নিউজৰ সকলো দৰ্শকৰ মনত যিখন গাঁৱে অপাৰ কৌতূহলৰ বিষয়ৰূপে ইতিমধ্যে স্থান লাভ কৰিছে, সেই গাঁওখন, অসমৰ আটাইতকৈ ঠাণ্ডা গাঁওখন, আমি যিখন গাঁও দেখুৱাইছিলোঁ কিছুদিন পূৰ্বে, সেই গাঁওখন সন্দৰ্ভত আমাৰ প্ৰতিবেদন চাই আপোনালোকে বিভিন্ন প্ৰশ্ন কৰিছে। গাঁওখনলৈ কিদৰে যাব পাৰি, সেই গাঁওখনলৈ গ'লে ৰাস্তা ঘাটৰ অৱস্থা কেনেকুৱা, তাত থকা খোৱাৰ কি পৰিৱেশ আছে, এই সকলোবোৰ প্ৰশ্নৰ উত্তৰ বিচাৰি আমি এই মুহূৰ্তত বকুৰ পৰা আহি লাম্পি পথত উপস্থিত হৈছোঁহি। কিয়নো আমি লাম্পিলৈ যোৱাৰ পূৰ্বে পাৰ হ'ব লাগিব এটা জুৰি। আচলতে কামৰূপ জিলাৰ বকো চহৰৰ পৰা কম্পাতলি হৈ লাম্পি অভিমুখী সমগ্ৰ পথটোৱেই সেউজ শোভাৰে পৰিবেষ্টিত। মাজে মাজে হাউদৰ পথাৰত খেতিয়কৰ ব্যস্ততা। পথৰ ওপৰেৰে বাগৰি যোৱা জুৰিটোৰ পানী ফালি পুনৰ আমাৰ যাত্ৰা। বাটতে লগ পালোঁ আমাক প্ৰথম শীতল লাম্পিৰ বাতৰি দিয়া বকুৰ স্থানীয় সাংবাদিক কুলেন দুকুলিতাক। আপোনাৰ গুৱাহাটীৰ পৰা ৱেষ্ট হ'ব, পশ্চিমফালে অৱস্থিত কামৰূপ জিলাৰ। আপোনাৰ বকুৰ পৰা প্ৰায় ডেৰ ঘণ্টা ৰাস্তা, প্ৰায় ডেৰ ঘণ্টা আহিলে আপোনাৰ লাম্পি আহি পাই যায়। ৰাস্তা ঘাটৰ অৱস্থা যথেষ্ট বেয়া, কিন্তু এতিয়া বৰ্তমান বহুত উন্নত হৈছে, আগৰ তুলনাত বহুত উন্নত হৈছে। কাৰণ আগতে বাৰিষাৰ দিনত লাম্পি বুলি ক'লে ভাবিব লাগে, মানে পুৰণি মানুহবিলাকেও জানে, যোনে কেতিয়াবা আহি পাইছে যিকোনো বিষয়ত, যিকোনো কাৰণত চৰকাৰী বিভাগৰ মানুহ কিছুমান আহিলে তেওঁলোকেও গম পায় আৰু লাম্পি বুলি ক'লে কান্দি দিব লাগে। কিন্তু এতিয়া সেই তুলনাত বহুত ভাল হৈছে। কুলেন্দুক লগত লৈ কিছুদূৰ আগবাঢ়িছিলোঁহে, হঠাৎ লগ পালোঁ যুৱ বাইকাৰ্ছৰ এটা দল। মাই নিউজ নৰ্থ ইষ্টত সম্প্ৰচাৰ হোৱা লাম্পি সম্পৰ্কীয় প্ৰথমখন প্ৰতিবেদন চাই এওঁলোক আহিছে ঠাণ্ডা বিচাৰি। শ্বিলং যাব নালাগে, ইমান দূৰ যাব নালাগে, আমাৰ মানে আমাৰ বকুৰ এনেকুৱা, বকুৰ পৰা অলপ দূৰত এনেকুৱা এটা জেগা আছে য'ত শ্বিলঙতকৈ বেছিকৈ ভাল এটা সৌন্দৰ্য উপভোগ কৰিব পাৰোঁ। আৰু প্ৰতিবেদনটো চাই কিনে আমি আৰু ইনস্পায়াৰ হৈ গ'লোঁ যে তাত যাব লাগে, যিহেতু আমি শ্বিলঙত মেঘালয়লৈকে যাওঁ সেইটো আমি উপভোগ কৰিবৰ কাৰণে, যিহেতু আমাৰ এইটো আমাৰ ওচৰতে আছে অসমত, যিহেতু আমি ইয়াতে আহি পেলাই বহুতেই ভাল লাগিছে। আৰু আমি মাই নিউজৰ পৰা পাইছিলোঁ এইটো নিউজটো, ফেচবুকত আমি দেখিছিলোঁ, তাত দেখি পেলাই আমি ইনস্পায়াৰ হ'লোঁ। স্বাভাৱিকতে লাম্পিক লৈ যুৱককেইজনৰ এই উৎসাহে উৎসাহিত কৰিছিল আমাকো। তাৰ পৰা পুনৰ যাত্ৰা। শেহতীয়া সময়ছোৱাত চৰ্চাৰ শীৰ্ষত থকা এইখন অসমৰ ভিতৰতে শীতল গাঁও। ইয়াত এই জুলাই মাহতো জেকেট চুৱেটাৰ নিপিন্ধাকৈ
থাকিব নোৱাৰি। কিন্তু ইমানৰ পিছতো কওঁ, এই মনোমোহা লাম্পিৰ ইতিহাস এক বঞ্চনাৰ ইতিহাস, প্ৰতাৰণাৰ ইতিহাস। শুনি হয়তো দুখ পাব, মনোরম লাম্পিৰ ওপৰত অনবৰতে হেন চকু চুবুৰীয়া মেঘালয়ৰ এচাম আগ্ৰাসী লোকৰ বিৰুদ্ধে কিদৰে সংগ্ৰাম অব্যাহত ৰাখিছে লাম্পিৰ ৰাইজে। তাহানিতে শীতকালত বৰফ পৰিছিল এই লাম্পিত, কিন্তু এতিয়া কিয় লাম্পিত কমিছে শীতৰ মাত্ৰা? এই সকলো প্ৰশ্নৰ উত্তৰ বিচাৰিয়েইতো আমি আহিছোঁ লাম্পিলৈ। কেমেৰা পাৰ্চন আছিক আহমেদৰ সৈতে লাম্পিৰ পৰা সঞ্জীৱ প্ৰকাশ, মাই নিউজ নৰ্থ ইষ্ট।